প্রথম বারৰ বাবে এটা ৰাজনৈতিক দলক মুকলি সমৰ্থন সদ অসম ছাত্র সন্থাৰ শিবসাগৰত অনুষ্ঠিত এজেপিৰ ৰাজনৈতিক অভিবৰ্তনত অংশ লৈ মুকলি সমৰ্থনৰ কথা স্পষ্টকৈ কলে সদ অসম ছাত্র সন্থাই এজেপিৰ ৰাজনৈতিক অভিবৰ্তনত উপস্থিত থাকি সদ অসম ছাত্র সন্থাৰ ৰাজনীতিকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হল বুলি ছাত্র সংগঠনটোক তীক্ষ্ণ সমালোচনা মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার এইদরে রাজনীতিকরণে সদ অসম ছাত্র সন্থার লগত অন্যায় করা হল বলেও তাৎপর্যপূর্ণ মন্তব্য ডক্টৰ শর্মার আসুর গাত লগা এই ডাক আঁতরাবলৈ বহু বছর লাগিব বলেও কলে মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় সেই অভিবর্তনখনে আসুক রাজনীতিকরণটো সম্পূর্ণ করলে এতিয়া যেতিয়া সদ অসম ছাত্র সন্থার কোনোবা লড়াই আমাক কলা পতাকা দেখুৱাব তেতিয়া আমাৰো যুৱ মৰ্চাই তেওঁলোকক কলা পতাকা দেখুৱাৰ অধিকাৰ থাকিব কাৰণ এইটো ৰাজনৈতিক দল আৰু ৰাজনৈতিক দল আসুক ৰাজনৈতিকভাৱে মই ঠিক কলুষিত শব্দটো নকওঁ আসুক ৰাজনীতিকৰণ কৰাটো মই ভাবোঁ যে অসমৰ জাতীয় জীৱনৰ কাৰণে এটা ডাঙৰ অন্যায় হ'ল আৰু এই যি আসুৰ গাত এই যিটো ডাক পৰিলে এইটোৰ পৰা আসু মুকলি হৈ ওলাই আহিব কাৰণে বহু বছৰ লাগিব আৰু মই ভাবোঁ যে হয়তো অসমত আন কোনোবা অৰাজনৈতিক ছাত্র সংগঠনৰো জন্ম হ'ব কাৰণ এতিয়া আসুক মানুহে কোনোবা এটা ৰাজনৈতিক দলৰ ছাত্র সংগঠন হিচাপে ব্যৱহাৰ কৰিব ইপিনে আসু ক্ষুৰধাৰ সমালোচনা মন্ত্রী অতুল বৰাৰো দলীয় ৰাজনীতিৰ সৈতে জড়িত হৈ পৰিল সদ অসম ছাত্র সন্থা আৰু যাৰ বাবে আসুৰ প্ৰতি থকা বিশ্বাস হেৰুৱাব সাধাৰণ জনতাই অত্যন্ত দুৰ্ভাগ্যজনক কাৰণ সদ অসম ছাত্র সন্থাৰ এনেধৰণৰ দলীয় ৰাজনীতিৰ লগত জড়িত হোৱাটোৱে বা লুতুৰিপুতিৰ হোৱাটোৱে ছাত্র সন্থাৰ প্ৰতি জনসাধাৰণৰ যি ধাৰণা যি বিশ্বাস আছিল সেইটো ডেফিনেটলি নোহোৱা হ'ব কাৰণ ৰাজনৈতিক অৰাজনৈতিক সংগঠন বুলি আৰু দাবী কৰিব নোৱাৰা অৱস্থা তাৰ সৃষ্টি কৰিলে গতিকে সেইটো জাতিটোৰ কাৰণে দুৰ্ভাগ্যজনক আৰু ৰাইজে এতিয়া ৰাজনৈতিক দল হিচাপে আক্ৰমণ কৰিব ইপিনে এজেপিৰ নৱনিৰ্বাচিত সভাপতি লুৰিণজ্যোতি গগৈক কটাক্ষ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লুৰিণজ্যোতি গগৈয়ে ছাত্ৰ সন্থা ত্যাগ কৰাৰ দিনাই তেওঁ যে এজেপিৰ সভাপতি হ'ব এই সিদ্ধান্তটো চূড়ান্ত হৈছিল লুৰিণজ্যোতি গগৈয়ে নিজেই দল খুলিলে আৰু নিজেই দলটোৰ সভাপতিও হ'ল এয়া সকলো পূৰ্ব পৰিকল্পিত ইয়াত নতুনত্ব একোৱেই নাই এইখন মিটিং কিয় হ'ল মই ক'ব নোৱাৰোঁ দলটো লুৰিণজ্যোতি গগৈয়ে পাতিছিল সভাপতি তেওঁৱেই হ'ব চবখিনি তেওঁ এইটোতো আগতে গোটেইখিনি হৈয়ে গৈছিলে নতুনকৈ সভাপতি হ'ব যোৱা বা কোনেওতো নিৰ্বাচন কৰা নাই তেওঁ আঁচু এৰি দিয়া দিনাখনেই সিদ্ধান্ত হৈ আছিল তেওঁ দলৰ সভাপতি হ'ব দলটো গঠন হ'ব বুলিও সাংবাদিক মেল তেওঁলোকেই কৰিছে গোটেইখিনি কামটোতো লুৰিণজ্যোতি গগৈয়ে নিজেই কৰা গতিকে নিজেই বিয়া পাতিছে নিজেই দৰা কইনা হৈছে নিজেই খোৱা বিতৰণ কৰিছে আৰু নিজেই কইনালৈ ঘৰলৈকে আহিছে এইটো এটা এনেকুৱা অদ্ভুত অভিৱৰ্তন এখন হ'ল এজেপিৰ সভাপতি হোৱাৰ পাছত দুলিয়াজান সমষ্টিৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ বাতৰি ওলাইছে আৰু এই বিষয়টোক লৈ চৰ্চা অব্যাহত থকাৰ সময়তে দুলিয়াজানৰ বিধায়ক তেৰজ গোৱালাৰ বিস্ফোৰক মন্তব্য দুলিয়াজানৰ অইল গেষ্ট হাউচত কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ সৈতে লুৰিণজ্যোতি গগৈৰ হৈছিল এক গোপন বৈঠক আৰু এই গোপন বৈঠকৰ খবৰ অনুসৰি দুলিয়াজানত কংগ্ৰেছে দিব এজন দুৰ্বল প্ৰাৰ্থী অৰ্থাৎ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ আৰু এজেপিৰ মাজত বুজাপৰা ইতিমধ্যেই হৈছে নিৰ্বাচনৰ প্ৰাগ মুহূৰ্তত ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগত অইল ইণ্ডিয়াৰ গেষ্ট হাউচত বহি যদি কথা পাতে তেতিয়াতো সন্দেহটো থাকিবই আৰু মইতো কৈছোঁ এইটো বেলেগ একো নহয় আজমলক মুখ্যমন্ত্ৰী পাতিব লাগিব সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী আসনৰ পৰা আঁতৰাব লাগিব তাৰে এটা কাৰচাজি বা প্লেনিং তাত আলোচনা হ'ল আৰু লুৰিণজ্যোতি গগৈ যদি প্ৰাৰ্থিত্ব পায় কংগ্ৰেছে যাতে দুৰ্বল প্ৰাৰ্থী দিয়ে বা প্ৰাৰ্থিত্ব নিদিয়ে সেইটোৱে এটা আলোচনা হৈছে বুলি মই ভাবোঁ ব্যুৰ' ৰিপৰ্ট নিউজ লাইভ